Very good morning সকলোলৈকে আজি আমি 3 নম্বৰ লেকচাৰটো আনিছো on APSC mechanical technical part water resource department question number 31 আপোনালোকে দেখা পাইছে questionটো বেসিক্যালি আমাক বয়লাৰ এফিচিয়েন্সিৰ ওপৰত সুধিছে ইয়াত সুধা হৈছে যে আমাৰ ইয়াতে তিনটা কম্পোনেন্টস দিছে সুপাৰ হিটাৰ ইকোনমাইজাৰ এয়াৰ প্ৰিহিটাৰ so they are asking which of the following is used to increase the efficiency of a boiler. Remember, your answer hobo all of the above, okay? Yet superheater jodi ami concept to sound. Ki hoy bostu to মই অলপ এটা লিখি দিছো superheater যোনটো আপোনালোকৰ component আছে বহুত এটা important হয় it is used to increase the steam temperature আৰু moisture to বহুত কমি গুছি যায় and efficiency of the entire cycle increases. It is talking about the Rankine cycle. মনত ৰাখিব economizer যেতিয়া আমি ইউজ কৰিম তাত নামতে আছে economize. We are economizing something এনেকে মনত ৰাখিব আমি যেতিয়া এটা বস্তু economize কৰো তেতিয়া আমি মনত ৰাখিব যোনটো বস্তু ফুয়েল হিচাপে ইউজ কৰো হেতু কমাব লাগিব right আপুনি যদি মনিটাৰী টাৰ্মছত চাই পইচা কমাই দিলে আমি economize বুলি কম ঠিক আছে এই পটকে মনত ৰাখিবলৈ সেইকাৰণে ফাৰ্স্ট পইণ্টটো লিখিছো ফুয়েল কনজাম্পশন কমাই লগে লগে it uses waste heat of the flue gas to preheat the feed water বুজি পালে এখিনি গুটে তিনটা কম্পোনেন্টস it is used basically তেওঁলোকে কি ইউজ কৰে waste heat ইউজ কৰে আৰু it increases or improve the overall boiler efficiency দুটা কম্পোনেন্টস আৰু আছে সৰি আৰু এটা আছে আপোনালোকৰ air preheater নামটোতে আছে air to preheat কৰে so it preheats combustion air using the flue gases আপোনালোকে এটা টাৰ্ম মন কৰিছে না flue gas মানে waste gas ইউজ কৰিছে flue gas waste gas right আৰু superheater to flue gas ইউজ কৰে মই লিখা নাই ইয়াতে কৈ দিছো আৰু combustion যোনটো efficiency আছে বাহি গুছি যায় by using the air preheater question number 32 টো মই চাইছো কি দিছে ইয়াতে which of the following is used for periodical cleaning by discharging the water and sediments from the bottom of the boiler আপোনালোকে এটা বস্তু মন কৰিছে না বয়লাৰ যোনটো আছে আপোনালোকৰ দুটা কোৱেশ্চন সুধিছে ইয়াতে এফিচিয়েন্সি অফ বয়লাৰ ওপৰত সুধিলে আৰু পিছতে আপোনালোকৰ ইয়াতে সেকেন্ডত কি সুধিছে কিবা এটা ডিভাইস বা কিবা এটা কম্পোনেন্ট আছে যোনটো আমি ওপেন কৰি দিও such that the water sediments খিনি তলৰ পৰা ওলাই গুছি যায় বেসিক্যালি আমি বয়লাৰ ক্লিনিংৰ কথা কৈ আছো ইয়াতে so answer to আপোনালোকৰ হৈছে blow of cock ইয়াতে মই দুটা পইণ্ট লিখি দিছো বহুত ইম্পৰ্টেন্ট হয় blow of cock যোনটো হয় আমি blow down valve বুলিও জানো because it releases the sediments and water from below blow down so it is fitted at the lowest point of the boiler it is used to remove the mud sediments and scale but dirt it discharges impure water periodically and it also maintain boiler efficiency and safety ঠিক আছে আপোনালোকে এটা বস্তু মন পটকে মনত পৰিছে আপোনালোকে চাই থব বয়লাৰ মাউন্টিং আৰু বয়লাৰ এক্সেসৰি কি আছে তেওঁলোকৰ ডিফাৰেন্স কি ওকে আৰু এই লাষ্ট তিনটা কম্পোনেন্টৰ অলপ মই এক লাইন লিখি দিছো যোনটো আমাৰ ফিড চেক ভালভ হয় ইট ইজ ইউজড টু কন্ট্ৰোল দি এন্ট্ৰি অফ দা ফিড ওয়াটাৰ ফিউজিবল প্লাগ যোনটো হয় ইট ইজ জাস্ট লাইক আপোনালোকে ইলেক্ট্ৰিক্যাল ফিউজ যোনটো দেখিছে সকে যোনটো আমাৰ ওভাৰ কাৰেন্ট আহি গলে প্ৰথম ফিউজটো ড্যামেজ হৈ যায় গুটে ইলেক্ট্ৰিক্যাল ইকুইপমেন্টটো সেভ হৈ যায় সিমিলাৰলি fusible plug এনেকুৱা এটা ডিভাইস হয় ইট ইজ এ সেফটি ডিভাইস এগেইনষ্ট লো water level পানী যদি কমি গুছি যায় কি হ'ব বয়লাৰটো বহুত গৰম হৈ যাব so this particular plug to কি হ'ব it is used as an indicator that পানী কম আছে আপোনালোকে পানী আৰু দিব লাগিব বয়লাৰটো অপাৰেট কৰিবলৈ সিম্পল কে বুজিবলৈ হলে আৰু যোনটো আছে সেফটি ভালভ it releases excess steam pressure just like pressure cooker আমাৰ এটা সেফটি ভালভ থাকে similarly এটো এটা সেফটি ভালভ আছে তাৰ পিছত আমি 3 নম্বৰ কোৱেশ্চনত আহিছো ইয়াত কি সুধিছে মেকানিক্যাল ড্ৰট সুধিছে দেই the mechanical drought dash the amount of smoke so mechanical drought আপোনালোকে কনসেপ্টটো চাইব it actually decreases with the amount of smoke ইয়াতে মই আপোনালোকক সিম্পল কে বুজাবলৈ লিখি থৈছো যোনটো মেকানিক্যাল আমাৰ ড্ৰট আছে যোনটো ফোৰ্সড বা ইনডিউসড ড্ৰট যিকোনো এটা হ'ব পাৰে মেকানিক্যাল ড্ৰপ কি হয় supplies air in a controlled manner and improves combustion efficiency in boiler বা furnace আৰু boiler combustion less
incomplete burning, hence less smoke formation. বুজি পালে? তাৰপিছত নেক্সট আমি যাম ইন এ লক'মোটিভ বইলাৰ দি ড্ৰট ইজ প্ৰডিউচড বাই। এতিয়া আপোনালোকৰ বেলেগ বেলেগ ধৰণৰ ব্ৰইলাৰ আছে, ষ্টাৰ্লিং ব্ৰইলাৰ আছে, লক'মোটিভ আছে, তাৰপিছতে আৰু কেইটামান আছিলে বেনচন ব্ৰইলাৰ আছে। গোটেইখিনি আপোনালোকে এবাৰ চাই থ'ব কাইণ্ডলি। আইচি ইঞ্জিনৰ এটা ভাল ইম্পৰ্টেণ্ট টপিক হয়। তাতে আপোনালোকৰ এটা আছে ৱাটাৰ টিউব ব্ৰইলাৰ, এটা আছে আপোনালোকৰ এইখিনি বহুত ইম্পৰ্টেণ্ট কনচেপ্ট, ৱাটাৰ টিউব এটা আছে, গোটেইখিনি আপোনালোকে চাই থ'ব। আৰু এটা আছে ফায়াৰ টিউব। বুজি পালে? এইখিনি কাইণ্ডলি চাই ল'ব। নেক্সট এক্সামত যোনটো PhD আহি আছে, মেকানিকেলৰ কথা কৈ আছোঁ মই, সোধাৰ বহুত এটা ডাঙৰ চান্স আছে। চ' কুৱেশ্যনটোলৈ আহোঁ উইদাউট ফাৰ্ডাৰ এডিউ। ইন এ লোক'মোটিভ ব্ৰইলাৰ দি ড্ৰট ইজ প্ৰডিউচড বাই। ড্ৰট কনচেপ্টটো এবাৰ চাই ল'ব, বহুত সুধিছে। ওপৰতো এটা সুধিছে 33 কুৱেশ্যনত ড্ৰটৰ ওপৰত। চ' ড্ৰটটো কোনে প্ৰডিউচ কৰে? ষ্ট্ৰীম জেট। অ'কে, ইন লোক'মোটিভ ব্ৰইলাৰ দি ড্ৰট ইজ প্ৰডিউচড বাই দ্য ষ্টিম জেট। ইয়াত কি হয় আপোনালোকৰ ড্ৰট মানে এটা ল' প্ৰেছাৰ এৰিয়া ক্ৰিয়েট কৰিছে চাকশ্যনৰ কাৰণে। অ'কে, এক্সষ্ট ষ্টিম ফ্ৰম দ্য ইঞ্জিন ইজ ডিচাৰ্জড ভিয়া এ নজুল ইনটু দ্য চিমনি। নজুল বুজি পায়? এনেকুৱা এটা ৰেষ্ট্ৰিক্টেড চেনেল হয়, এনেকুৱা এইটো এনেকুৱা এৰিয়াটো ক্ৰছ ছেকশ্যনটো কমি আহিছে দেখা পাইছে। এনেকৈ এয়াৰটো এইফালে যদি মই দি দিওঁ, এইটো V1 হয় এইটো ইনলেটত, V2 যদি আউটলেট হয়, V2টো বহুত বেছি হয় ইন কম্পেয়াৰ্ড টু V1। এনেকৈ বুজি লওক, নজুল এটা ডিভাইচ হয়। চ' লোক'মোটিভ ব্ৰইলাৰত কি হয়, যোনটো আমাৰ ড্ৰট হয় প্ৰডিউচ, ইট ইজ বেচিকেলি প্ৰডিউচ বাই দ্য ষ্টিম জেট। এক্সষ্ট গেছ ফ্ৰম দ্য ইঞ্জিন ইজ ডিচাৰ্জড ভায়া এ নজুল ইনটু দ্য চিমনি। অ'কে, দ্য হাই ভেলচিটি বাঢ়ি যায় মই কৈছোঁৱে। ষ্টিম যোনটো ইট ক্ৰিয়েটছ পাৰ্চিয়েল ভেকিউম। আপোনালোকে এটা বস্তু আকৌ কৈ থৈছোঁ, বাৰ্নলিছ থিয়ৰাম, মই এটা লিখি দিছোঁ, এইটো চাই ল'ব। বাৰ্নলিছ থিয়ৰাম। ইয়াত এটা কথা আছে, যদি ভেলচিটি বাঢ়ি যায় প্ৰেছাৰ কমি যাব। অ'কে, প্ৰেছাৰ আৰু ভেলচিটিৰ ৰিলেশ্যনটো উল্টা হয়। আপোনালোকে বাৰ্নলি থিয়ৰামটো এবাৰ চাই ল'ব, ঠিক আছে? এইটো ফ্লুইড মেকানিক্সৰ বহুত ক্লাছিকেল থিয়ৰী হয়। চ' ইয়াত যিহেতু ভেলচিটি বাঢ়ি গৈছে, এজ এ ৰিজাল্ট অফ হুইচ প্ৰেছাৰ ডিক্ৰিজ হৈ যাব। ল' প্ৰেছাৰ ক্ৰিয়েট হ'লে কি হ'ব? এটা ভেকিউম ক্ৰিয়েট হ'ব। অ'কে, পাৰ্চিয়েল ভেকিউম এটা ক্ৰিয়েট হৈছে, পুলিং দ্য ফ্লু গেছেছ আউট এণ্ড ড্ৰয়িং দি ফ্ৰেছ এয়াৰ ইনটু দি ফাৰ্নেছ। ফ্ৰেছ এয়াৰ হ'লে কি হ'ব? কম্বাশ্যন ধুনীয়া হ'ব। চ' দিছ ইজ কল্ড ষ্টিম জেট, ডেট ইজ আৰ্টিফিচিয়েল ড্ৰট, স্পেচিয়েলি হয় সুইটেড ফৰ লোক'মোটিভছ ৱেৰ টল চিমনিজ এণ্ড ফেন্স আৰ ইন প্ৰেক্টিকেল। অ'কে, চিমনি দিব নোৱাৰে ড্ৰট প্ৰডিউচ কৰিবলৈ। চ' এই যোনটো হাই ভেলচিটি ষ্টিমটোৱে ড্ৰট প্ৰডিউচ কৰি দিয়ে, ঠিক আছে? আপোনালোকৰ কেইটামান চাইকেল আছে, এইকেইটা মই বহুত আগৰ পৰাই মানে পাই আহিছোঁ বিভিন্ন এক্সামত। জুল চাইকেল আছে, ষ্টাৰ্লিং চাইকেল আছে, ৰেংকাইন চাইকেল আছে, ব্ৰেটন চাইকেল আছে, গোটেইখিনি প্ৰচেছখিনি ভালকৈ চাই ল'ব। ইয়াত আপোনালোকৰ ষ্টাৰ্লিং এটকিনছন চাইকেল আছে। ষ্টাৰ্লিং চাইকেল যোনটো হয় ইয়াত সুধিছে, ইট বেচিকেলি এইটো আপোনালোকে এনেকুৱা কুৱেশ্যন হয় যোনটো আপোনালোকে মনতে ৰাখিব লাগিব, নহ'লে এক্সামত অলপ দিগদাৰ হৈ যায় প্ৰচেছটো পটককৈ ড্ৰ' কৰিবলৈ। মই তেওঁ বুলি আঁকি দিছোঁ। আপোনালোকৰ যোনটো PV ডায়েগ্ৰাম হয় আপোনালোকে দেখা পাইছে, ইয়াতে আইচ'থাৰ্মেল দুটা আছে, টি কনষ্টেণ্ট আইচ'থাৰ্মেল দুটা আছে, আৰু আইচ'কৰিক দুটা আছে। গোটেইকেইটাতে হিট ইনপুট আউটপুট হৈছে দেখা পাইছে। প্ৰচেছ যদি মই 1 to 2 যাওঁ, ইয়াতে আপোনালোকৰ আইচ'থাৰ্মেলি হিট ৰিজেকশ্যন হৈছে। প্ৰচেছ 2 to 3 যদি যাওঁ, ইট ইজ আইচ'কৰিকেলি হিট ইনপুট হৈছে। আৰু প্ৰচেছ 3 to 4 যদি যাওঁ, আইচ'থাৰ্মেলি হিট ইনপুট হৈছে। প্ৰচেছ 4 to 1 যদি যাওঁ, আইচ'কৰিকেলি হিট ৰিলিজ হৈছে। অ'কে, চ' ষ্টাৰ্লিং চাইকেলত কি কি প্ৰচেছ আছে আপোনালোকে দেখা পাইছে, মই লিখি দিছোঁ ইয়াতে। ফাৰ্ষ্ট যোনটো আপোনাৰ আইচ'থাৰ্মেলি দেখা পাইছে ইয়াতে ষ্টাৰ্লিং চাইকেল প্ৰচেছখিনি, আপোনালোকে ফাৰ্ষ্ট বেচিক্সটোত যাব লাগিব যে যোনটো 3 to 4 হৈছে আইচ'থাৰ্মেল এক্সপানশ্যন হৈছে, হিট ইজ এবজৰ্বড এট এ হাই টেম্পাৰেচাৰ, কনষ্টেণ্ট ভলিউম বা আইচ'কৰিক হিট ৰিমুভেল হৈছে 4 to 1, হিট ইজ ষ্ট'ৰ্ড ইন দ্য ৰিজেনেৰেটাৰ। আইচ'থাৰ্মেল কম্প্ৰেশ্যন 1 to 2 হৈছে, হিট ইজ ৰিজেক্টেড এট ল' টেম্পাৰেচাৰ। আৰু 2 to 3 কি হৈছে, হিট ৰিটাৰ্ণছ ফ্ৰম দ্য ৰিজেনেৰেটৰ, আৰু এইটো আপোনাৰ আইচ'কৰিক হিট এডিশ্যন হৈছে। ডায়েগ্ৰামখিনিও আঁকি গ'লে ভাল আৰু আপোনালোকৰ মনত থাকি যাব। কুৱেশ্যন নম্বৰ 36টো চাওকচোন আপোনালোকে, হুইচ অফ দি ফলোইং চাইকেল ইজ ইউজড ফৰ দ্য গেছ টাৰ্বাইনছ। বহুত মজা কুৱেশ্যন, ইট ইজ ব্ৰেটন চাইকেল বা জুল চাইকেল। অ'কে, চ' জুল চাইকেল অলছ' ন'ন এজ দ্য ব্ৰেটন চাইকেল। ব্ৰেটন চাইকেল পঢ়াৰ লগে লগে আপোনালোকে ৰিভাৰ্ছ ব্ৰেটন চাইকেল চাব, যোনটো আপোনালোকৰ ৰিফ্ৰিজাৰেশ্যনত লাগিব। অ'কে, চ' জুল চাইকেল অলছ' ন'ন এজ দি ব্ৰেটন চাইকেল ইজ এন আইডিয়েল চাইকেল ইউজড ইন দ্য GT ইঞ্জিনছ। অ'কে,
আৰু ইয়াতে প্ৰচেছটো মই টিএছ ডায়েগ্ৰামতে আঁকি দিছোঁ আপোনালোকে পিভি ডায়েগ্ৰামতো আঁকিব ভি ডায়েগ্ৰামত আঁকিলে আপোনালোকৰ কেনেকুৱা হ'ব নিজে এবাৰ ট্ৰাই কৰি চাব বহুত এটা ইম্পৰ্টেণ্ট হয় আপোনালোকক কুৱেশ্যন কেতিয়াবা ডায়েগ্ৰাম আঁকিবলৈও দিব পাৰে চ' 1 প্ৰচেছটো যোনটো আপোনালোকৰ হৈছে ইট ইজ আপোনালোকে দেখা পাইছে আইচেণ্ট্ৰপিক হয় এণ্ট্ৰপি কনষ্টেণ্ট আৰু কম্প্ৰেশ্যন হৈছে কম্প্ৰেশ্যন হ'লে টেম্পাৰেচাৰ বাঢ়ি যায় দেখা পাইছে পইণ্ট 2 ইজ হায়াৰ টেম্পাৰেচাৰ প্ৰচেছ 2 to 3 to 4 2 to 3 টো কি হৈছে আপোনালোকৰ কনষ্টেণ্ট প্ৰেছাৰ হিট এডিশ্যন অ'কে হিট এডিশ্যন হ'লে এগেইন টেম্পাৰেচাৰ বাঢ়ি গৈছে পইণ্ট নম্বৰ 3 ৰাইষ্ট 3 to 4 এক্সপানশ্যন হৈছে আপোনাৰ আইচেণ্ট্ৰপিকেলি অ'কে এইটো টাৰ্বাইনত এক্সপানশ্যন হয় 1 to 2 টো কম্প্ৰেছৰত হয় অ'কে আৰু 2 3 আৰু 4 1 টো হিট এক্সচেঞ্জাৰ হয় আপোনালোকে চাই ল'ব এবাৰ ডায়েগ্ৰামটো স্কিমেটিক যোনটো হয় আৰু কনষ্টেণ্ট প্ৰেছাৰ হিট ৰিজেকশ্যন 4 to 1 হৈছে অ'কে ইমানেই আৰু তাৰপিছতে নেক্সট কুৱেশ্যনটো আমি চাম এইটো আপোনালোকে ক্লাছিক আইচি ইঞ্জিন কুৱেশ্যন বুলিয়ে ক'ম বহুত ইম্পৰ্টেণ্ট হয় এইটো ক্লাছৰুমত কৰোৱা যায় জেনেৰেলি আৰু এক্সামত আহে কিন্তু দেই চ' আপোনালোকৰ ইয়াতে কম্প্ৰেশ্যন ৰেচিঅ' দিয়া আছে 16 আৰু কাট অফ ৰেচিঅ' 8 দিয়া আছে এতিয়া আপোনালোকে যদি ভালদৰে আইচি ইঞ্জিনৰ চাইকেলখিনি চোৱা নাই আপোনালোকে কনফিউজ হৈ যাব ৱেডাৰ দিছ ইজ অটো চাইকেল ৱেডাৰ দিছ ইজ ডিজেল চাইকেল ৱেডাৰ ইট ইজ ডুৱেল চাইকেল বাট আপোনালোকক এটা কথা মই কৈ দিওঁ ইয়াতে আপোনালোকৰ কাট অফ দিছে 8% অফ দ্য ষ্ট্ৰ'ক যেতিয়া কাট অফ ৰেচিঅ' দিয়া থাকিব আপোনালোকে পটককৈ ডিজেল চাইকেললৈ মনত কৰিব অ'কে আৰু কম্প্ৰেশ্যন ৰেচিঅ'টো চাওকচোন 16 ইজ নট পচিবল ফৰ ইট ইজ বেচিকেলি ফৰ এ ডিজেল চাইকেল ইঞ্জিন অ'কে কম্প্ৰেশ্যন ৰেচিঅ' বহুত বেছি হয় চাওকচোন ইয়াতে নিয়ম বহুত ধুনীয়াকৈ মই কৰি দিছোঁ পিভি ডায়েগ্ৰামত মই আঁকিছোঁ 1 to 2 2 to 3 3 to 4 4 to 1 আপোনাৰ পইণ্ট নম্বৰ 2 হৈছে ক্লিয়াৰেঞ্চ ভলিউম আৰু পইণ্ট নম্বৰ একদম 1লৈকে যদি যাওঁ ফ্ৰম দ্য অৰিজিন সেইটো আপোনাৰ ষ্ট্ৰ'ক ভলিউম প্লাছ ক্লিয়াৰেঞ্চ ভলিউম অ'কে এতিয়া ডায়েগ্ৰামত আপোনালোকে চাওকচোন পইণ্ট নম্বৰ 3 কাট অফ হৈছে দেই টোটেল ষ্ট্ৰ'কটো কিমান আছিলে 1 to 2লৈকে আছিলে আপোনাৰ TDC এতিয়া এইখিনি ডায়েগ্ৰামত যেতিয়া মই আঁকিম মনত কৰিব যে দিছ ইজ বটম ডেড চেণ্টাৰ দেই আপোনালোকে ডায়েগ্ৰামৰ লগে লগে স্কিমেটিক ডায়েগ্ৰামটো চাব পইণ্ট নম্বৰ 1 যোনটো হয় ইট ইজ ন'ন এজ দি বটম ডেড চেণ্টাৰ BDC আৰু পইণ্ট নম্বৰ 2 যোনটো হয় ইট ইজ অলছ' ন'ন এজ দি টপ ডেড চেণ্টাৰ অ'কে টপ ডেড চেণ্টাৰৰ ওপৰত এটা আপোনালোকৰ ক্লিয়াৰেঞ্চ ভলিউম থাকে একদম টপত আৰু ঠিক আছে এনেকৈ মনত ৰাখিব এতিয়া আপোনালোকে চাওকচোন কম্প্ৰেশ্যন ৰেচিঅ'টো দিয়া আছে 16 অ'কে আৰু কাট অফ ৰেচিঅ'টো কেতিয়া হৈছে 8% অফ দি ষ্ট্ৰ'ক 0.08 মানে ফৰ এ ডিজেল চাইকেল আমি জানো যে কম্প্ৰেশ্যন ৰেচিঅ' কিমানৰ পৰা হৈছে পইণ্ট নম্বৰ 1ৰ পৰা 2 আৰু 2ত আমাৰ কি হৈছে ভলিউমটো কম হৈছে সেয়া V1/V2 অলৱেজ মনত ৰাখিবা ইট ইজ 16 V1 ইজ 16 টাইমছ V2 ষ্ট্ৰ'ক ভলিউম VS যদি হয় কি হ'ব V1 - V2 আৰু ইয়াতে মনত আপোনালোকে এইটো উলিয়াই থৈছে V1 ইজ 16 টাইমছ কাট অফ ৰেচিঅ'টো কিমান দিছে V3 ডিভাইডেড বাই V2 ইট ইজ দিয়া আছে 0.08 বুলি অ'কে আৰু V3 ইকুৱেলটো কি হ'ব আপোনালোকৰ যদি আপোনালোকে ডায়েগ্ৰামটো চাওকচোন এবাৰ যোনটো V3 হয় ন এই পইণ্টটোৰ কথা কৈছোঁ মই কেনেকৈ উলিয়াব ইট ইজ নাথিং বাট VC প্লাছ এই গোটেই ষ্ট্ৰ'ক ভলিউমৰ কি হ'ব 0.08% অফ V1 - V2 এইটোৱে লিখা আছে ইয়াতে ভেলুকেইটা পুট কৰি দিয়ক আপোনালোকে পাব V3 ইজ 2.2 টাইমছ V2 এনচাৰ দিয়া আছে এইটো ঠিক আছে এতিয়া নেক্সট আমি যাম কুৱেশ্যন নম্বৰ 38 ইয়াত সুধিছে দ্য ইণ্টাৰনেল এনাৰ্জি অফ এন আইডিয়েল গেছ ইজ এ ফাংচন অফ temperature only this is classical thermodynamics so for an ideal gas the ideal gas ওপৰত আপোনালোকে ভালদৰে চাই ল'ব কি হয় ঠিক আছে the internal energy কি কনসেপ্ট কিছুমান আছে তে মই এটা লিখি দিছো কি চাব internal energy চালে entropy চালে তাৰ পিছতে আপোনালোকৰ এটা phi বুলি ফাংচন আছে availability আছিল probability চাব এখিনি কনসেপ্ট খিনি চাব টেম্পাৰেচাৰ প্ৰেছাৰ কেনেকৈ ৰিলেশ্যন বিলাক হয় এটো এবাৰ চাই ল'ব ঠিক আছে coming back to the question for an ideal gas internal energy depends only on temperature and is independent of pressure and volume this is classic theory okay আমি জানো যে internal energy is given by small m cvt okay cv হৈছে আপোনাৰ constant for an ideal gas okay specific at constant volume okay আৰু ইয়াতে m to constant হল for a particular amount of gas যেতিয়া আমি কম any change in internal energy কি হ'ব আপোনাৰ যোনটো ইন্টাৰনেল এনাৰ্জি যে ফাংচন অফ অনলি টেম্পাৰেচাৰ দেখাই পালে ইয়াতে m কনস্ট্যান্ট c কনস্ট্যান্ট so cv is constant for ideal gas any change in internal energy caused solely by change in temperature বুজি পালে
Question number 39 is very interesting. Polytropic processor ওপৰত questionটো আছে. In a polytropic process, n is equal to -1. Initiates with PV0 and ends with P equal to 600 kilopascal. Our volume is 0.01 meter cube. এটা আমাৰ work done হৈ দিছে, okay? Polytropic processor আপোনালোকে জানে PV to the power n is constant. এইটো আপোনালোকে জানে ইয়াতে. তাৰপিছত n equal to -1 put কৰি দিয়ক ইয়াতে equal to constant. তেতিয়া P by V equal to C হৈ গ'ল. P equal to CV. n condition কিটা কি দিছে আপোনালোকৰ 600 kilopascal আৰু 0.01 meter cube. ইয়াৰ পৰা আমি constant উলিয়াই পেলালো. It is 60000, okay? So pressure to কি হৈ গ'ল আপোনালোকৰ 6000 V kilopascal. Again work done কি হয় আমি জানো integration P small dv. ইয়াতে আপোনালোকৰ pressure ঠাইত ভলিউম velocity এটো পুট কৰি দিলে আপোনালোকে ভলিউমৰ ইন্টিগ্ৰেশনৰ কাৰণে v²/2 হ'ল আৰু আমি জানো যে ইন্টিগ্ৰেশনৰ ইনিশিয়াল ভ্যালুটো কি আছিল স্টাৰ্টিং কন্ডিশন আমাৰ ভলিউম 0 আছিল আৰু ভলিউমটো 0.01 পালেগৈ মানে এটো 0 ৰ পৰা 0.01 আপোনালোকে ইন্টিগ্ৰেশনত যদি চাইছে এটা ভ্যালুটো পুট কৰা ডাইৰেক্ট লিখি দিছো মই কাৰণ 0 টো দৰকাৰ নাই আৰু ইয়াতে 0.01 হোল স্কয়াৰ/2 হ'ল আৰু আমি জানো ইউনিটটো কি আছিল কিলোপাস্কেল সো এটা কি হৈ যাব কিলোজুল দেখা পালে आंसर কি আছে কিলোজুল ঠিক আছে নেক্সট আমি ইমানলৈকে আজি কৰিছো নেক্সট আপোনালোকৰ সোনকালে লগ পাম ধন্যবাদ